হেল্ল' মাই ডিয়াৰ ফ্ৰেণ্ডছ এণ্ড ষ্টুডেণ্টছ, আজি মই এই ভিডিঅ'টোত তোমালোকৰ কাৰণে এছামিজ এক্সামত আহিব পৰা অতি ইম্পৰ্টেণ্ট এটা ৰচনা লৈ তোমালোকৰ সন্মুখত আহিছোঁ। ছাত্ৰ ছাত্ৰীসকল, ৰচনাটো আহিলে এনেকুৱা কুৱেশ্যন দিয়া থাকিব, চোৱা তলত দিয়া যিকোনো এটা বিষয়ৰ ওপৰতে ৰচনা লিখা, আৰু চোৱা মই আজিৰ ৰচনাটো লৈ আহিছোঁ অসমৰ জাতীয় উৎসৱ। এইটো এটা অতি ইম্পৰ্টেণ্ট ৰচনা, এইটো ফাইনেলত আহিব পাৰে আৰু আগতো আহিছে। চোৱা ছাত্ৰ ছাত্ৰীসকল, কুৱেশ্যনটো আহিলে এনেকুৱা আহিব, চোৱা দিয়া থাকিব যে তলত দিয়া যিকোনো এটা বিষয়ৰ ওপৰত ৰচনা লিখা। চ' তিনিটামান ৰচনা দিয়া থাকিব, তোমালোকে যিকোনো এটা লিখিব লাগে। ধৰি লোৱা ইয়াৰ ভিতৰতে এটা অসমৰ জাতীয় উৎসৱ লিখি পেলাই আহি গৈছে আৰু 8 মাৰ্ক দিয়া থাকিব। তেনেহ'লে চোৱা কুৱেশ্যনটো এনেকুৱাই লিখা থাকিব, অসমৰ জাতীয় উৎসৱ, আৰু তাৰপিছত তোমালোকে আৰম্ভণি লিখিব লাগিব, তাৰ আণ্ডাৰত কিছু কথা লিখিব লাগিব, তাৰপিছত বিৱৰণ লিখিব লাগিব, তাৰপিছত জাতীয় উৎসৱ বোলাৰ কাৰণ লিখিব লাগিব, তাৰপিছত অসমৰ জাতীয় জীৱনত ইয়াৰ প্ৰভাৱ কেনেদৰে পৰিছে এইবোৰৰ বিষয়ে অলপ অলপ লিখিব লাগিব, তাৰপিছত লাষ্টতে লিখিব লাগিব মন্তব্য, আৰু মন্তব্যৰ আণ্ডাৰত কিছু কথা লিখিব লাগিব। তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল, আহা মই অসমৰ জাতীয় উৎসৱৰ বিষয়ে ৰচনাটো কেনেকুৱা লিখিছোঁ চাই লোৱা, আৰু এনেকুৱা মই যেনেকুৱা লিখিছোঁ তেনেকুৱা লিখিলে তোমালোকে 8ৰ ভিতৰতে 8 নম্বৰ পাই যাবা। তেনেহ'লে চোৱা ছাত্ৰ ছাত্ৰীসকল, তোমালোকে উত্তৰ লিখি পেলাই চোৱা এনেকুৱা আৰম্ভ কৰিবা, অসমৰ জাতীয় উৎসৱ লিখিবা, তাৰপিছত আৰম্ভণি লিখিবা, আৰম্ভণি লিখি পেলাই ইয়াৰ আণ্ডাৰতে এই কথাখিনি লিখি দিবা, তাৰপিছত চোৱা অসমৰ জাতীয় উৎসৱ হৈছে বহাগ বিহু আৰু বিভিন্ন বিহু, চোৱা চবৰ বিষয়ে মই লিখিছোঁ। প্ৰথমতে আহিছে বহাগ বিহু, আৰু বহাগ বিহুৰ আণ্ডাৰতে এই কথাখিনি লিখিছোঁ। তোমালোকে স্ক্ৰীনশ্বট মাৰি ৰাখি লোৱা, নহ'লে ভিডিঅ' পোষ্ট কৰিও চাব পাৰা, ভালদৰে চাই ল'বা এইখিনি লিখিছোঁ। তাৰপিছত চোৱা কাতি বিহু, কাতি বিহু এটা অসমৰ জাতীয় উৎসৱ, তেনেহ'লে কাতি বিহুৰ বিষয়ে এইখিনি লিখা হৈছে। তাৰপিছত ছাত্ৰ ছাত্ৰীসকল, ভোগালী বিহু এটা অসমৰ জাতীয় উৎসৱ, তাৰপিছত এইখিনি ভোগালী বিহুৰ আণ্ডাৰত লিখা হৈছে। তাৰপিছত এইখিনিও ছাত্ৰ ছাত্ৰীসকল ভোগালী বিহুৰ আণ্ডাৰত লিখা হৈছে। তাৰপিছত লাষ্টতে আহিছে সামৰণি, আৰু সামৰণিৰ আণ্ডাৰতে এই কথাখিনি লিখা হৈছে। তোমালোকে পঢ়ি লোৱা বা স্ক্ৰীনশ্বট লৈ লোৱা, লাষ্টতে পঢ়িবা। চ' ছাত্ৰ ছাত্ৰীসকল, কুৱেশ্যনে আমাক যেনেকুৱা কৈছিল সেই হিচাপে আমি লিখিছোঁ। এতিয়া ইয়াতে ছাত্ৰ ছাত্ৰীসকল ৰচনাটো সমাপ্ত হৈছে। আৰু চোৱা ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যদি লিখা আৰু এনেকুৱা ভিডিঅ'ৰ পৰা লিখোঁতে অসুবিধা হয়, তোমালোকে মোক কমেণ্টত জনাবা, মই PDF2 দি দিম তোমালোকক, তেতিয়াহ'লে সুবিধাভাৱে লিখিব পাৰিবা, আৰু এনেকুৱাও পাৰিবা স্ক্ৰীনশ্বট লৈ লৈ পাৰিবা। আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভালদৰে বুজিব পাৰিছা, আৰু আশা কৰোঁ এইটো ফাইনেলত কমন পৰি যায় যাতে তোমালোকে ভালদৰে শিকি লোৱা। আৰু ছাত্ৰ ছাত্ৰীসকল, মই নেক্সট ভিডিঅ'ত আৰু এটা ইম্পৰ্টেণ্ট ৰচনা দিম। ইয়াৰ আগতো এটা দিছোঁ তোমাৰ প্ৰিয় সাহিত্যিক হিচাপে, সেইটো লক্ষ্মীনাথ বেজবৰুৱা আছিল। তোমালোকে সেইটো চাই ল'বা, মই এই ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত লিংক দি দিম। সেইটো ইম্পৰ্টেণ্ট ৰচনা হয়, আৰু 2 ইম্পৰ্টেণ্ট ৰচনা দিম মই ফাইনেলৰ কাৰণে, সেইখিনিৰো লিংক ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত পাই যাবা, চাই ল'বা। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিবা ছাত্ৰ ছাত্ৰীসকল, যাতে মই নেক্সট ভিডিঅ' এৰোতেও তোমালোকে গম পাই যোৱা। থেংক ইউ।